হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আৱাৰ এডুকেশ্যনেল ইউটিউব চেনেল ক্ৰিয়েটিভ থটছ। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আগন্তুক আসাম টেট সম্পৰ্কীয় আমি পেডাগজী বিষয়ক কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াত আলোচনা কৰিম। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব। গতিকে পোনে পোনে আজি শিতানৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি শিতানৰ প্ৰথম প্ৰশ্নটো হ'ল, শিক্ষণ হ'ল এক বিৰতিহীন প্ৰক্ৰিয়া। আৰু ইয়াৰ শুদ্ধ উত্তৰটো আছে, জন্মৰ পৰা মৃত্যুৰ আগমুহূৰ্তলৈকে। অৰ্থাৎ শিক্ষণ জন্মৰ পৰা যি আৰম্ভ হয় মৃত্যুৰ আগমুহূৰ্তলৈকে ই বিৰতিহীনভাৱে চলিয়ে থাকে। সেইকাৰণে ইয়াক কি কয়, শিক্ষণ হ'ল এক বিৰতিহীন প্ৰক্ৰিয়া। ইয়াৰ পিছৰ কুৱেশ্যনটো, শিক্ষণ প্ৰক্ৰিয়া সম্ভৱ হ'ব পাৰে। শুদ্ধ উত্তৰটো ক আৰু খ দুটাই। শিক্ষণ প্ৰক্ৰিয়া আমি আনুষ্ঠানিকভাৱেও আহৰণ কৰিব পাৰোঁ আৰু অনানুষ্ঠানিকভাৱেও আহৰণ কৰিব পাৰোঁ। গতিকে শিক্ষণ প্ৰক্ৰিয়া আনুষ্ঠানিক আৰু অনানুষ্ঠানিক দুটা প্ৰক্ৰিয়াৰ মাজেৰে সম্ভৱ হ'ব পাৰে। ইয়াৰ পিছৰ কুৱেশ্যনটো, শিক্ষণ প্ৰক্ৰিয়াই পৰিশোধন কৰিব পাৰে। অপশ্যনত দিয়াৰ ভিতৰত আচৰণৰ ক নম্বৰ অপশ্যনটো শুদ্ধ হ'ব। অৰ্থাৎ শিক্ষণ প্ৰক্ৰিয়াৰ মাজেৰে আমি নিজৰ আচৰণবিলাক পৰিশোধন কৰিব পাৰোঁ। ইয়াৰ পিছৰ কুৱেশ্যনটো, আগ্ৰহ বা ইচ্ছা প্ৰকাশ কৰি শিকো বুলি শিকাখিনিকে কোৱা হয়। অৰ্থাৎ যিকোনো বস্তু এটা আমি যেতিয়া আগ্ৰহ বা ইচ্ছা প্ৰকাশ কৰি শিকোঁ, তেতিয়া সেইটো সচেতন শিক্ষণৰ ভিতৰত পৰে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো সচেতন শিক্ষণ। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল, শিক্ষণ উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ সাধন প্ৰক্ৰিয়া বুলি বৰ্ণনা কৰিছিল বিখ্যাত মনোবিদ থৰ্ণডাইক। থৰ্ণডাইক আমেৰিকাৰ আছিল তেখেত। আৰু তেখেতে শিক্ষণক উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ সাধনৰ প্ৰক্ৰিয়া বুলি বৰ্ণনা কৰিছিল। আৰু তেওঁ যি সংযোগবাদৰ পৰীক্ষণ কৰিছিল, সেই পৰীক্ষণত তেওঁ এইটো কথা উল্লেখ কৰিছিল। তেওঁৰ পৰীক্ষাটো আছিল মেকুৰীলৈ কৰা পৰীক্ষাটো, আপোনালোকৰ নিশ্চয় মনত পৰিছে। গতিকে ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল, শিক্ষণ কাৰ্যক এটা প্ৰধান অংগ বোলা হয়। শিক্ষণ কাৰ্যক এটা প্ৰধান অংগ বোলা হয় কৰ জীৱনৰ। অৰ্থাৎ জীৱনক শিক্ষণ কাৰ্যৰ এটা প্ৰধান অংগ বোলা হয়। তাৰপিছৰ কুৱেশ্যনটো, শিক্ষণ প্ৰক্ৰিয়াটো হ'ল, শুদ্ধ উত্তৰটো হ'ব ব্যক্তিগত প্ৰক্ৰিয়া। গতিকে আমি ইণ্ডিভিজুৱেলি সকলোৱে শিক্ষণ প্ৰক্ৰিয়াটো গ্ৰহণ কৰোঁ, এইটো সম্পূৰ্ণ নিজৰ মাজতে থাকে। শিক্ষণৰ অৰ্থ হ'ল আচৰণ সংশোধন, কথাষাৰ কৈছিল শুদ্ধ উত্তৰটো হ'ব উদ্বৰ্থে। আৰু উদ্বৰ্থে কৈছিল, শিক্ষণৰ অৰ্থ হ'ল আচৰণ সংশোধন কৰা। সকলোবোৰ জীৱৰে শিক্ষণ ক্ষমতা, অপশ্যনত দিয়া আছে সমান নহয়, সৰ্বাধিক প্ৰায় একে। এইটো আমি সকলোৱে জানো, সকলোবোৰ জীৱৰে শিক্ষণ ক্ষমতা সমান নহয়। কিছুমানৰ বেছি থাকে আৰু কিছুমানৰ কম থাকে আহৰণ কৰিব পৰা ক্ষমতাটো। সেইকাৰণে কোৱা আছে, সকলোবোৰ জীৱৰে শিক্ষণ ক্ষমতা সমান নহয়। ইয়াৰ পিছৰ কুৱেশ্যনটো, শিক্ষণ প্ৰক্ৰিয়াক স্থায়ী ৰূপ প্ৰদানত সহায় কৰে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অভ্যাসে। অৰ্থাৎ আমি যিমানে অভ্যাস কৰিম সিমানে আমাৰ সেই কথাটো মনত ৰৈ যায়। অৰ্থাৎ ই স্থায়ী ৰূপ পায়, সেইকাৰণে শিক্ষণ প্ৰক্ৰিয়া স্থায়ী ৰূপ প্ৰদানত অভ্যাসে সহায় কৰে। শিক্ষণৰ সংযোগবাদ তত্ত্বৰ উদ্ভাৱক আছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব থৰ্ণডাইক। ফ্ৰেণ্ডছ, আপোনালোকে এই উদ্ভাৱক বিষয়ে যিবিলাক প্ৰশ্ন আছে চাব পাৰে। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন অহাৰ পৰা সম্ভাৱনা থাকে যে শিক্ষণৰ সংযোগবাদ তত্ত্বৰ উদ্ভাৱক পেভলভ। ঠিক তেনেদৰে মৌলিক অনুবন্ধনবাদৰ আছিল থৰ্ণডাইক। মৌলিক অনুবন্ধনবাদৰ আছিল পেভলভ। ব্যৱহাৰিক অনুবন্ধনবাদৰ আছিল স্কিনাৰ। তেনেকুৱা ধৰণৰ কুৱেশ্যন কিছুমান আহিব পাৰে, গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে চাব। তাৰপিছৰ কুৱেশ্যনটো, থৰ্ণডাইক এগৰাকী বিখ্যাত মনোবিজ্ঞানী আছিল। সেইটো মই অলপ আগতে ইতিমধ্যে কৈছোঁৱে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো আমেৰিকাৰ আছিল থৰ্ণডাইক। তাৰপিছৰ কুৱেশ্যনটো, শিক্ষণৰ প্ৰধান উপাদান, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তিনিটা। শিক্ষণৰ প্ৰধান উপাদান তিনিটা, সেইকেইটা হ'ল মনোবৈজ্ঞানিক উপাদান, দৈহিক উপাদান আৰু পাৰিপাৰ্শ্বিক উপাদান। এইটো নেক্সট কুৱেশ্যনটোৰ দিয়াই আছে ইয়াত, গতিকে এইটো বিষয়ে আৰু আলোচনা নকৰোঁ। তাৰ পিছৰ কুৱেশ্যনটো আলোচনা কৰিছোঁ,
পিছৰ কুৱেশ্যনটো আছে, শিক্ষণৰ নীতিসমূহ আগবঢ়াইছিল, অপশ্যনটো হ'ব শুদ্ধ অপশ্যনটো থণ্ডাই। থণ্ডাইকে প্ৰথম অৱস্থাত তিনিটা নীতি আগবঢ়াইছিল, পিছত আকৌ অন্য তেওঁ পাঁচটা নীতি আগবঢ়াইছে। তাৰ পিছৰ কুৱেশ্যনটো, কৰ্মৰ অনুশীলন বা পুনৰাবৃত্তিয়ে শিক্ষণক স্থায়িত্ব প্ৰদান কৰে, নীতিটো মানি চলে শিক্ষণৰ অনুশীলনৰ নীতিয়ে। যদি যেতিয়া আমি কৰ্ম এটাৰ অনুশীলন বা পুনৰাবৃত্তি কৰি থাকোঁ, সেইটোৱে শিক্ষণক কি কৰে, স্থায়িত্ব প্ৰদান কৰে। এইটো নীতি হ'ল অনুশীলনৰ নীতি। ইয়াৰ পিছৰ কুৱেশ্যনটো, শিক্ষণৰ অনুশীলনৰ নীতিক ভাগ কৰিব পাৰি, অপশ্যন দি আছে দুটা ভাগত, তিনিটা ভাগত, চাৰিটা ভাগত আৰু পাঁচটা ভাগত, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দুটা ভাগত। শিক্ষণৰ অনুশীলনৰ নীতিক দুটা ভাগত ভাগ কৰিব পাৰি। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল, শিক্ষণৰ ভিত্তি হ'ল অভিৰুচন, অভ্যাস, আচৰণ আৰু কৌশল। শিক্ষণৰ ভিত্তি হ'ল অভিৰুচন। ইয়াৰ পিছৰ কুৱেশ্যনটো, শিক্ষণৰ ক্ষেত্ৰত পুৰস্কাৰ আৰু শাস্তিৰ নীতিৰ ভিত্তি হ'ল, অ নম্বৰ অপশ্যন দি আছে অব্যৱহাৰৰ নীতি, শ নম্বৰ প্ৰস্তুতিৰ নীতি, গ নম্বৰ ফলাফলৰ নীতি, আৰু ঘ নম্বৰ আছে অনুশীলনৰ নীতি। আৰু শুদ্ধ উত্তৰটো হ'ব ফলাফলৰ নীতি। গতিকে ফ্ৰেণ্ডছ, আজি সেইটো ইমানতে শেষ। পিছলৈ আকৌ নতুন কিছুমান ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু ইয়াৰ পৰা কিছু উপকৃত হৈছে।